2010-11 বর্ষত আখাৰীৰ ভ্ৰাম্যমান থিয়েটাৰ ৰাজতিলকত কটোৱা দিনবোৰৰ বৰ্ণিল অভিজ্ঞতাৰে সমৃদ্ধ এজন তৃতীয় শ্ৰেণীৰ অভিনেতাৰ দিনলিপি। কথা পুলক শৰ্মা, পাঠ মঞ্জিল বৰুৱা। এইবাৰ বিহুত কিন্তু মই তোমালোকৰ ঘৰলৈ যাম, দি আহিম এজন তৃতীয় শ্ৰেণীৰ অভিনেতাৰ দিনলিপি। পঢ়িবা, ভাবিবা আৰু ডিচিশ্যন ল'বা। মই যে এজন তৃতীয় শ্ৰেণীৰ অভিনেতা, যাযাবৰ নাই কোনো আপোন পৰ, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱেই আমাৰ আপোন। একতাৰ এনাজৰি বান্ধি শদিয়াৰ পৰা ধুবুৰীলৈ নাটক কৰি ঘূৰি ফুৰো আমি। তিনিদিন যদি এঘৰত, আন তিনিদিন আকৌ আন এঘৰত। তিতা কেহা মিঠাৰ সোৱাদ লৈ কঢ়িয়াই ফুৰিছো অভিনেতা হোৱাৰ দুৰ্বাৰ সপোন। ঠিক নাটকৰ কাহিনীৰ দৰেই জীৱন আমাৰ, আৰোহণ অৱৰোহণ ক্লাইমেক্স, এই ধৰা এছিমেট্ৰিকেল বেলেন্স মেইনটেইন কৰি কেতিয়াবা কাৰোবাৰ চোতালৰ মাঘ বিহুৰ মেজিৰ যদি উম লৈছো, ক'ৰবাত আকৌ চেণ্টাৰ মিডুলৰ ৰেম্পত পৰি এখন কম্বলৰ কাৰণে হাহাকাৰ কৰি চটফটাই আছো, আউনীআটীত যদি কাতি বিহুৰ আকাশত বন্তি জ্বলাইছো, গোৱালপাৰাৰ বিলত আকৌ পদুম পাতৰ জোনাকি ধৰিছো, তিনিচুকীয়াত যদি ৰাতিটো কটাবলৈ স্কুলৰ ডেস্কতে বিচনা পাৰিছো, বৰপেটাত আকৌ এ চি ৰুমত ৰুম স্প্ৰে মাৰি শোৱাৰ আমেজ লৈছো, ক'ৰবাত যদি এপ্ৰনৰ দৰে পকা ৰাস্তাৰে খোজ দিছো, ক'ৰবাত আকৌ বোকা পানী নেওচি নাটক পাগল মানুহ বিচাৰিছো, এদিন যদি দীঘল নদীৰ পাৰত বহি নিসংগতাৰ স্ব আলাপ কৰিছো, আনদিনা আকৌ মুখত চিগাৰেট লৈ যোৰহাটৰ ৰাজপথত বন্ধুৰ সৈতে সংগদোষত দোষী হৈছো, এদিন যদি মদ খাই মাতলামি কৰিছো, আনদিনা আকৌ ভদ্ৰৰ বেশত ৰামায়ণ মহাভাৰতৰহে আড্ডা মাৰিছো। মই যে এজন তৃতীয় শ্ৰেণীৰ অভিনেতা, যাযাবৰ নাই কোনো আপোন পৰ। হৰিভংগাৰ ভূত বাংলাত ভূতৰ ভয়ত যদি মদ চিগাৰেট খাই ৰাতি পুৱাইছো, ঠিক তেনেকৈ অভয়াপুৰীৰ ছোৱালীৰ হোষ্টেলত হোৱাৰ আমেজত দিনৰ দিনটো শুই আছো, বোকাঘাটত যদি আইতাৰ মুখত সাধু কথা শুনিছো, গোগামুখত আকৌ ককাৰ পৰা কাঠি কামিও শিকিছো, জামুগুৰিৰ বাৰেচহৰীয়াত যদি ভাওনাৰ বচনা উৰাইছো, মোনাবাৰীৰ চামেলিহঁতৰ লগত আকৌ ঝুমুৰৰ মাদল বজাইছো, কেতিয়াবা আকৌ মাজুলীৰ কোনোবা মিচিং ডেকাৰ ঐনিতমৰ সুৰত মতলীয়া হৈ আপঙৰ সোৱাদো লৈছো, পিছদিনা গৈ আকৌ নগাঁৱত হাচিনাৰ হাতৰ হালোৱাৰ সোৱাদো লৈছো, এদিন যদি এসাঁজ ভাতৰ বাবে হাহাকাৰ কৰিছো, আনদিনা আকৌ খুৰীহঁতে বনাই দিয়া পচলা চজিনাৰ সোৱাদত মতলীয়া হৈছো। মই যে এজন তৃতীয় শ্ৰেণীৰ অভিনেতা, যাযাবৰ নাই কোনো আপোন পৰ। সোৱণশিৰিৰ বাৰীত যদি কেতিয়াবা কেঁচাখন বিচাৰিছো, কেতিয়াবা আকৌ পাগলাদিয়াৰ নদীত সাঁতুৰি সাঁতুৰি চিঞৰিছো, জীৱন জীৱন জিন্দাবাদ জিন্দাবাদ। মেলোড্ৰামাৰ সংলাপৰ দৰে যদি কেতিয়াবা কলকাতাৰ ভিক্টোৰিয়া মেমৰিয়েলত ফৰেনিয়াৰৰ সৈতে কথা পাতিছো, কেতিয়াবা আকৌ শ্বিলঙৰ হিম চেঁচাত একোৰা জুইৰ পিছে পিছে দৌৰি সময়ৰ ক্লাইমেক্স বিচাৰিছো,
কেতিয়াবা যদি বড়োলেণ্ডৰ বৈশাগত বাগৰুম বান আছিছোঁ, কেতিয়াবা আকৌ ঘোনাসুতিত সুন্দৰী গাভৰুৰ লগত বিৰিণাৰ মাজে মাজে লুকা ভাকু খেলিছোঁ। ওদালগুৰিৰ বজাৰত বৰকু বিচাৰি নাপায় কাৰ্বি পাহাৰত আকৌ তোমালৈ পিনি পিকক কিনিছোঁ। কেতিয়াবা লখিমপুৰ ধেমাজিৰ বানপানীত শিশুৰ আৰ্তনাদ শুনি নিজকে ধিক্কাৰ দিছোঁ। কেতিয়াবা আকৌ শিৱসাগৰৰ ৰংঘৰত উঠি স্বৰ্গদেউৰ ভাৱত চিঞৰিছোঁ, আই এম দ্য গড অৱ আসাম, অৱ আসাম, অৱ আসাম। মঞ্চত এদিন হঠাৎ সুন্দৰ কোঁৱৰ হৈ সুধিছোঁ, তই মোক ভাল পাওঁনে শেৱালি? পিছদিনা আকৌ এজন দুৰ্দান্ত ভিলেইন হৈ মীৰাবাইৰ সতীত্ব হৰণ কৰিছোঁ। নলবাৰীত নাটক কৰি দৰ্শকৰ জাউৰি জাউৰি হাত চাপৰি পাইছোঁ। লংকাত আকৌ দৰ্শকৰ গালি খপনি খাই ভাগৰি পৰিছোঁ। কি বিচিত্ৰ আমাৰ জীৱন, কি বিচিত্ৰ অডিয়েঞ্চ, বিচিত্ৰ চৰিত্ৰ, বিচিত্ৰ নাটক। মই যে এজন তৃতীয় শ্ৰেণীৰ অভিনেতা, যাযাবৰ নাই কোনো আপোনবোৰ। এইবাৰ বিহুত কিন্তু মই তোমালোকৰ ঘৰলৈ যাম, দি আহিম এজন তৃতীয় শ্ৰেণীৰ অভিনেতাৰ দিনলিপি। পঢ়িবা, ভাবিবা আৰু ডিচিশ্যন ল'বা। কঠোৰ সংগ্ৰামী আমাৰ জীৱনৰ বাট, নাটকৰ দৰে হেপী এণ্ডিং অথবা কঢ়িয়াই ফুৰিব পৰাকৈ সেউজীয়া কেথাৰচিছ। খুদিত জানো হ'ব এজন তৃতীয় শ্ৰেণীৰ অভিনেতাৰ ডায়েৰীত। তথাপি তোমালৈ মই ভাত চাম, ঠিক এজন নায়কৰ দৰে। অথচ মই যে এজন তৃতীয় শ্ৰেণীৰ অভিনেতা, যাযাবৰ নাই কোনো আপোন।